নমস্কাৰ বন্ধুসকল, আজিৰ পৰা আমি পঢ়িম আমাৰ ইণ্ডিয়ান পলিটিৰ যিখন আমাৰ বুক আছে বা ইণ্ডিয়ান পলিটিক্সৰ বাবে যিখন বাইবেল বুলি কোৱা হয়, এম লক্ষ্মীকান্তৰ দ্বাৰা লিখা এই ইণ্ডিয়ান পলিটি বুকখন ফৰ চিভিল ছাৰ্ভিচ এক্সামিনেশ্যন অৰ ফৰ এনি আদাৰ এক্সামিনেশ্যন। গতিকে আমি ওৱান ডে এক্সাম দিওঁ বা যিকোনো এক্সাম দিওঁ, এই ইণ্ডিয়ান পলিটিৰ এই বুকখনৰ পৰা 5-15টালৈকে আমাৰ যিকোনো এক্সামত কুৱেশ্যন থকা আমি দেখিবলৈ পাওঁ। গতিকে এই বুকখনৰ যদি আমাৰ এটা সম্যক জ্ঞান থাকে, তেতিয়াহ'লে আমি যিকোনো এক্সামত এই কুৱেশ্যনকেইটা এৰি আহিবলগীয়া পৰিস্থিতি কোনো দিনো চাবলগীয়া নহ'ব। গতিকে মই এই ছিৰিজটো আৰম্ভ কৰা বা এই বুকখন চেপ্টাৰ ৱাইজ আমি আলোচনা কৰিম। প্ৰত্যেকটো চেপ্টাৰ আমি 2-3টা পাৰ্টত আলোচনা কৰিম, কাৰণ চেপ্টাৰবিলাক খুব বেছি দীঘলীয়া। ভিডিঅ'বিলাক যদি এটা ভিডিঅ'ত আমি এটা চেপ্টাৰ কভাৰ কৰিবলগীয়া হয়, হয়তো 2-3 ঘণ্টালৈকে দীঘলীয়া হ'ব পাৰে। গতিকে সেইবাবে 2-3টা পাৰ্টত আমি এটা চেপ্টাৰ শেষ কৰিবলৈ চেষ্টা কৰিম। আৰু এই ইণ্ডিয়ান পলিটি বা ইণ্ডিয়ান হিষ্ট্ৰী বা এনেধৰণৰ বা স্পেক্ট্ৰাম পাব্লিকেশ্যনৰ হিষ্ট্ৰী বুকখন বা যিকোনো বুকবিলাক চেপ্টাৰ ৱাইজ অসমীয়াত এভেইলেবল খুব কম, বা মই নিজে চাৰ্চ কৰি কোনোদিনো বিচাৰি নাপালোঁ। আৰু যিহেতু আমি অসমীয়া মিডিয়ামৰ ছাত্ৰ ছাত্ৰী, খুব বেছি মই অসমীয়া মিডিয়ামৰ ছাত্ৰ ছাত্ৰীখিনিক টাৰ্গেট কৰি কিনে বা তেওঁলোকৰ সুবিধাৰ্থেহে এই ভিডিঅ'বিলাক বনাইছোঁ। কাৰণ মই নিজে এটা অসমীয়া মিডিয়ামৰ ছাত্ৰ হৈ পিনে এই বুকবিলাক প্ৰথমতে পঢ়ি পিনে বুজি লোৱাত খুব বেছি অসুবিধাৰ সন্মুখীন হৈছিলোঁ, যিহেতু এই বুকবিলাক ইংলিছত থাকে। গতিকে অসমীয়া মিডিয়ামৰ ছাত্ৰ ছাত্ৰীৰ বাবে কিছু হ'লেও অসুবিধাৰ সন্মুখীন হ'বলগীয়া হয়। গতিকে যদিহে ইয়াৰ ওপৰত অসমীয়াত এক্সপ্লেনেশ্যন দি পঢ়ি পঢ়ি যদি অসমীয়াত এক্সপ্লেনেশ্যন দি ভিডিঅ' এভেইলেবল থাকিলে হয়, তেতিয়াহ'লে ময়ো কিজানি খুব সোনকালে বুজিব পাৰিলোঁ হয়। আৰু যদি ভিডিঅ'টো কোনোবাই চাই আছে, যদি তেওঁলোকৰ অসমীয়াত এক্সপ্লেনেশ্যন কৰাৰ কাৰণে কিছু সুবিধা হয় বা তেওঁলোকে যদি এই ভিডিঅ'টোৰ পৰা কিছু হেল্প পাইছে, তেনেহ'লে মোৰ ফালৰ পৰা তেওঁলোকক ৰিকুৱেষ্ট, গতিকে কিছু হেল্প কৰি দিব, কিছু লাইক কৰি দিব, ছাবস্ক্ৰাইব কৰি দিব, আৰু যাতে ভিডিঅ'টো শ্বেয়াৰ কৰে, যাতে আমাৰ অসমীয়া মিডিয়ামৰ যিমান ছাত্ৰ ছাত্ৰী আছে, যোনে চিভিল ছাৰ্ভিচৰ প্ৰিপেৰেশ্যন কৰিব আৰু এই লক্ষ্মীকান্ত বুকখন যোনেই পঢ়িব বিচাৰে, যদি অসমীয়াত তেওঁলোকৰ কণ্টেণ্ট এভেইলেবল পোৱা নাই, তেতিয়াহ'লে এই ভিডিঅ'টো যাতে তেওঁলোকে পায়। গতিকে সকলোকে অনুৰোধ জনালোঁ ভিডিঅ'টো লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব। গতিকে আমি আজি এই ইণ্ডিয়ান পলিটি বুকখনৰ ফাৰ্ষ্ট চেপ্টাৰটো আৰম্ভ কৰিম। গতিকে প্ৰথমতে আমি চেপ্টাৰবিলাক পাৰ্ট বাই পাৰ্ট আমি আলোচনা কৰি যাম। আৰু ইয়াৰ প্ৰথম চেপ্টাৰ হিচাপে চাম আমি হিষ্টৰিকেল বেকগ্ৰাউণ্ড, যোনটো ভাৰতবৰ্ষৰ কনষ্টিটিউশ্যনখন ডেভেলপ হোৱাত বিভিন্ন ধৰণৰ কণ্ট্ৰিবিউশ্যনৰ থ্ৰু দি বা ডেভেলপমেণ্টৰ ষ্টেজ বাই ষ্টেজ ভাৰতবৰ্ষৰ কনষ্টিটিউশ্যনখন ডেভেলপ হৈছে। গতিকে কোনোদিনো একেদিনেই ভাৰতবৰ্ষৰ সংবিধানখন কোনেও বনাব পৰা নাই। গতিকে ভাৰতবৰ্ষ যেতিয়া ব্ৰিটিছৰ আণ্ডাৰত আছিলে, আণ্ডাৰ ব্ৰিটিছ ৰুল, গতিকে ব্ৰিটিছ ৰুলবিলাক আমি দুটা ভাগত ভাগ কৰিব পাৰোঁ, ক্ৰাউন ৰুল আৰু কোম্পানী ৰুল। গতিকে ব্ৰিটিছ এজ এ কোম্পানী যেতিয়া ভাৰতবৰ্ষত আছিলে আৰু আফটাৰ 1858 যেতিয়া চেপাই মিউটিনি হৈছিলে বা সৈনিক বিদ্ৰোহ হৈছিলে, তেতিয়াৰে পৰা ভাৰতবৰ্ষ গৈছিলে আণ্ডাৰ ব্ৰিটিছ ক্ৰাউন ৰুল। আৰু তাৰ আগতে ভাৰতবৰ্ষ আছিলে আমাৰ ব্ৰিটিছ এজ এ কোম্পানীৰ আণ্ডাৰত। গতিকে এই গোটেই কথাবিলাক আমি আলোচনা কৰিম ভিডিঅ'টো। আহক আমি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। গতিকে আমি ইয়াতে কণ্টেণ্টটো এবাৰ চাই লওঁ। প্ৰথমতে আমাক দিয়া আছে চেপ্টাৰ 1, হিষ্টৰিকেল বেকগ্ৰাউণ্ড। গতিকে হিষ্টৰিকেল বেকগ্ৰাউণ্ডত মই ইতিমধ্যে উল্লেখ কৰিলোঁ যে কোম্পানী ৰুল আৰু ক্ৰাউন ৰুল আমি ষ্টাডি কৰিম। গতিকে কোম্পানী ৰুলটো আমি 1773ৰ পৰা 1858লৈকে ষ্টাডি কৰিম আমি কোম্পানী ৰুল। তেওঁলোকৰ আণ্ডাৰত কি কি ধৰণৰ ভাৰতবৰ্ষত কিছুমান এক্ট আহিছিলে, সেই এক্টবিলাকত কেনেধৰণৰ বৈশিষ্ট্য আছিলে, ভাৰতবৰ্ষৰ লোকসকলৰ বাবে কেনেধৰণৰ নিয়ম কানুন তেওঁলোকে বনাইছিলে, এই গোটেইবিলাক যেতিয়া ষ্টেজ বাই ষ্টেজ ওৱান বাই ওৱান এই এক্টবিলাক আহি গ'ল, লাষ্টত গৈ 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 আমাৰ ভাৰতবৰ্ষৰ মেইন কনষ্টিটিউশ্যনখন 1947ৰ পিছত ফৰ্ম কৰিবলৈ এই এক্টবিলাকেও কিছু কিছু সহায় বা নিজৰ অৱদান আগবঢ়ালে। গতিকে আমি এই ক্ৰাউন ৰুল বা কোম্পানী ৰুল এই গোটেইখিনি আমি ষ্টাডি কৰিম। ইয়াৰ আণ্ডাৰত কি কেনেধৰণৰ ৰুলবিলাক আহিছিলে বা কি কি এক্ট পাছ হৈছিলে, গোটেইবিলাক আমি কি কি ফিচাৰ্ছ আছিলে, গোটেইবিলাক কথা আলোচনা কৰিম। গতিকে আমি ইয়াত দেখিবলৈ পাই আছোঁ এইটো আমাৰ চেপ্টাৰ 1, হিষ্টৰিকেল বেকগ্ৰাউণ্ড। গতিকে আমাৰ হিষ্টৰিকেল বেকগ্ৰাউণ্ডখিনি আমি পঢ়িবলৈ আৰম্ভ কৰিম। ইয়াত দিয়া আছে দ্য ব্ৰিটিছ কেম টু ইণ্ডিয়া ইন 1600 এজ ট্ৰেডাৰ্ছ ইন দ্য ফৰ্ম অফ ইষ্ট ইণ্ডিয়া কোম্পানী হুইচ হেড দ্য এক্সক্লুচিভ ৰাইট অফ ট্ৰেডিং ইন ইণ্ডিয়া আণ্ডাৰ এ চাৰ্টাৰ গ্ৰেণ্টেড বাই কুইন এলিজাবেথ। গতিকে ভাৰতবৰ্ষত 1600ত ব্ৰিটিছসকল আহিছিলে এজ ট্ৰেডাৰ্ছ, আৰু তেওঁলোকে ইষ্ট ইণ্ডিয়া কোম্পানীৰ ওপৰত ভাৰতবৰ্ষত আহিছিলে, আৰু তেওঁলোকে এক্সক্লুচিভ ৰাইট আছিলে কুইন এলিজাবেথ ফাৰ্ষ্টে তেওঁলোকক এক্সক্লুচিভ ৰাইট প্ৰদান কৰিছিলে ভাৰতবৰ্ষত ট্ৰেড কৰাৰ বাবে। তাৰপাছত নেক্সট দিয়া আছে ইন 1765 দ্য কোম্পানী হুইচ till now had purely trading functions obtained the Diwani of Bengal, Bihar and Odisha. খুব বেছি ইম্পৰ্টেণ্ট, তেওঁলোকে 1765ত বেংগাল, বিহাৰ আৰু উৰিষ্যাৰ দিৱানী ৰাইটছ তেওঁলোকে পাবলৈ সক্ষম হৈছিলে বা তেওঁলোকে অপটেইন কৰি লৈছিলে। দিৱানী ৰাইটছ মানে ৰাইটছ অৱাৰ চিভিল জাষ্টিছ আৰু আমাৰ ৰেভিনিউ কালেকশ্যন।
গতিকে ৰেভিনিউ কালেকশ্যন আৰু চিভিল জাষ্টিছৰ ওপৰত তেওঁলোকে বেংগল, বিহাৰ আৰু উৰিষ্যা এই তিনিখন প্ৰদেশৰ তেওঁলোকে 1765 তেওঁলোকে ৰাইট পাই গৈছিলে। আৰু তাৰ পৰাই তেওঁলোকে আৰম্ভ হৈছিল তেওঁলোকৰ টেৰিটৰিয়েল পাৱাৰ, এজ এ টেৰিটৰিয়েল পাৱাৰ তেওঁলোকে কেৰিয়াৰ তেতিয়াৰ পৰাই আৰম্ভ কৰিছিলে। ইয়াত দিয়া আছে দি ষ্টাৰ্টেড ইটছ কেৰিয়াৰ এজ এ টেৰিটৰিয়েল পাৱাৰ, গতিকে তেওঁলোকে তেতিয়াৰ পৰা ভাৰতবৰ্ষত তেওঁলোকৰ নিজৰ মাটি বাৰী কৰা আৰম্ভ কৰি দিছিলে, গতিকে তেওঁলোকৰ নিজৰ এৰিয়া ডেভেলপমেণ্টৰ কাম আৰম্ভ কৰি দিছিলে। ইয়াত দিয়া আছে ইন 1858, গতিকে ইয়াৰ আগতেও তেওঁলোকে নিজৰ কোম্পানীবিলাক ফৰ্টিফাই কৰিছিলে। গতিকে ফৰ্টিফাই মানে কি, যেতিয়া তেওঁলোকে এটা ধৰক এইটো তেওঁলোকৰ কোম্পানী এটা তেওঁলোকে নিৰ্মাণ কৰিছে, তেওঁলোকৰ প্ৰটেকশ্যনৰ নামত এই কোম্পানীটোৰ চাৰিওফালে তেওঁলোকে ৱাল বন্ধাৰ পাৰ্মিশ্যন লৈছিলে বিভিন্ন জেগাত। গতিকে এনেধৰণে তেওঁলোকে বিভিন্ন ধৰণে তেওঁলোকৰ এৰিয়া ডেভেলপমেণ্ট কৰি লৈছিলে বা তেওঁলোকৰ নিজৰ নিজৰ এৰিয়া এষ্টাব্লিছ কৰি লৈছিলে। গতিকে ইয়াত দিয়া আছে ইন 1858 ইন দ্য ৱেক অফ ছেপাই মিউটিনি ইন দ্য ব্ৰিটিছ ক্ৰাউন এজিউম ডাইৰেক্ট ৰেছপঞ্চিবিলিটি ফৰ দ্য গভৰ্ণেন্স অফ ইণ্ডিয়া, দিছ ৰুল কণ্টিনিউড আণ্টিল ইণ্ডিয়া ৱাজ গ্ৰেণ্টেড ইণ্ডিপেণ্ডেন্স অন আগষ্ট 15, 1947। গতিকে আমি জানো যে 1858লৈকে 1858 তেওঁলোকে ভাৰতবৰ্ষৰ শাসনকাল ব্ৰিটিছে এজ এ কোম্পানী ব্ৰিটিছসকলে ভাৰতবৰ্ষত আছিলে। আৰু 1858 যেতিয়া আমাৰ ভাৰতবৰ্ষত চেপাই মিউটিনি হ'ল, তাৰে পাছত এই ব্ৰিটিছ পাৰ্লিয়ামেণ্টৰ হাতলৈকে ভাৰতবৰ্ষৰ কোম্পানী ৰুলৰ পৰা আমাৰ ভাৰতবৰ্ষৰ শাসনকাল ব্ৰিটিছ পাৰ্লিয়ামেণ্টৰ হাতলৈকে ট্ৰান্সফাৰ হ'ল। যেতিয়ালৈকে আমাৰ ভাৰতবৰ্ষই স্বাধীনতা নাপায় তেতিয়ালৈকে ক্ৰাউনৰ হাততে আমাৰ ভাৰতবৰ্ষৰ দায়িত্ব আহি গ'ল। নেক্সট দিয়া আছে উইথ ইণ্ডিপেণ্ডেন্স কেম দ্য নীড অফ এ কনষ্টিটিউশ্যন, গতিকে আমাৰ স্বাধীনতা হোৱাৰ লগে লগে, ভাৰতবৰ্ষ স্বাধীন হোৱাৰ লগে লগে এখন কনষ্টিটিউশ্যন বা এখন কনষ্টিটিউশ্যন ৱৰ্ডটো যে ইয়াত আহি আছে, কনষ্টিটিউশ্যন মানেনো কি, গতিকে কনষ্টিটিউশ্যন মানে কি আমি ভালদৰে বুজিব লাগিব। কনষ্টিটিউশ্যন হ'ল এখন ৰুল বুক য'ত এখন দেশ শাসন কাৰ্য দেশ এখন সুচাৰুৰূপে পৰিচালনা কৰাৰ বাবে তাত কিছুমান ৰুল ইনক্লুড কৰা থাকে বা ৰুল লিখিত আকাৰে লিখা থাকে। গতিকে লিখিত আকাৰে নহয়, আমাৰ আনলিখিত আকাৰে থকা বা লিখিত আকাৰে নথকা সংবিধানো আছে দেশত, বেলেগ দেশত, কিন্তু আমাৰ ভাৰতবৰ্ষত এই ৰুল বুক এখন থাকে য'ত বিভিন্ন ধৰণৰ ৰুল ৰেগুলেশ্যন কিছুমান লিখি থোৱা থাকে আৰু ইয়াৰ কনষ্টিটিউশ্যনেলিজম বুলি কিছুমান ফিচাৰ্ছ থাকে। গতিকে এই ৰুল বুকখননো কি, আমি পিছত এটা চেপ্টাৰত আমাৰ কনষ্টিটিউশ্যনৰ বিষয়ে আলোচনা কৰিম। গতিকে আমি এতিয়া ইন জেনেৰেল এটা আইডিয়া লৈ থ'ব লাগিব যে কনষ্টিটিউশ্যন মানে হ'ল এখন ৰুল বুক য'ত কিছুমান দেশ এখন চলাবৰ বাবে তাত কিছুমান বিশেষত্ব থাকে। গতিকে ইয়াত দিয়া আছে উইথ ইণ্ডিপেণ্ডেন্স কেম দ্য নীড অফ এ কনষ্টিটিউশ্যন, গতিকে ভাৰতবৰ্ষ স্বাধীন হোৱাৰ লগে লগে এখন কনষ্টিটিউশ্যনৰ দৰকাৰ আহি গ'ল, এজ সাজেষ্টেড বাই এম এন ৰয়। গতিকে আমাৰ ভাৰতবৰ্ষৰ সংবিধানখন নিৰ্মাণ কৰাৰ বাবে সাজেশ্যন কোনে দিছিলে, এম এন ৰয়। খুব বেছি দৰকাৰী প্ৰশ্ন এদিনীয়া এক্সামত আহি থকা দেখা পাওঁ ইন 1934, গতিকে 1934 এম এন ৰয়ে চাজেষ্ট কৰিছিলে যে ভাৰতবৰ্ষৰ এখন সংবিধান হ'ব লাগে। এ কনষ্টিটিউয়েণ্ট এছেম্বলি ৱাজ ফাউণ্ড ফৰ দিছ পাৰ্পজ ইন 1946, গতিকে 1946 আমাৰ ভাৰতবৰ্ষৰ কনষ্টিটিউয়েণ্ট এছেম্বলি স্থাপন কৰা হৈছিলে। খুব বেছি ইম্পৰ্টেণ্ট ইনফৰ্মেশ্যন, গতিকে 1934 এম এন ৰয়ে চাজেষ্ট কৰিছিলে যে আমাৰ ভাৰতবৰ্ষৰ এখন নিজা কনষ্টিটিউশ্যন থাকিব লাগিব আৰু 1946 ভাৰতবৰ্ষৰ এটা কনষ্টিটিউশ্যেণ্ট এছেম্বলি গঠন কৰা হৈছিলে 1946। নেক্সট আছে অন এণ্ড অন জানুৱাৰী 26, 1950 দ্য কনষ্টিটিউশ্যন কেম ইন টু বিং, গতিকে আমাৰ ভাৰতবৰ্ষত 26 জানুৱাৰী 1950 আমাৰ কনষ্টিটিউশ্যনখন কেম ইন টু বিং বা এক্সিষ্টেঞ্চলৈ আহিছিলে বা ইয়াৰ ফ'ৰ্চ এপ্লাই হৈছিলে। নেক্সট ইয়াৰ আছে হাউ এভাৰ ভেৰিয়াছ ফিচাৰ্ছ অফ দ্য ইণ্ডিয়ান কনষ্টিটিউশ্যন এণ্ড পলিটি হেভ দিয়াৰ ৰুটছ ইন দ্য ব্ৰিটিছ ৰুল, গতিকে ইয়াত কোৱা হৈছে যে এই ব্ৰিটিছ ৰুল বা ব্ৰিটিছসকলৰ শাসনকালত যিবিলাক এক্ট আহিছিলে বা বিভিন্ন ধৰণৰ ৰুল ৰেগুলেশ্যনত তেওঁলোকৰ ফিচাৰ্ছ থকা বিভিন্ন ধৰণৰ তেওঁলোকে ৰুল ৰেগুলেশ্যনৰ পেপাৰ পাব্লিছ কৰিছিলে, সেইবিলাকৰো ভাৰতবৰ্ষৰ সংবিধানখনত কিছু কণ্ট্ৰিবিউশ্যন আছে বা ৰুট আছে। ইয়াত দিয়া আছে দেয়াৰ আৰ চাৰ্টেইন ইভেণ্টছ ইন দ্য ব্ৰিটিছ ৰুল ডেট লেড ডাউন দ্য লিগেল ফ্ৰেমৱৰ্ক ফৰ দ্য অৰ্গেনাইজেশ্যন এণ্ড ফাংচনিং অফ গভৰ্ণমেণ্ট এণ্ড এডমিনিষ্ট্ৰেশ্যন ইন ব্ৰিটিছ ইণ্ডিয়া, গতিকে ইয়াত কোৱা হৈছে যে আমাৰ চাৰ্টেইন ইভেণ্টছ কিছুমান আছিলে বা ব্ৰিটিছসকলৰ শাসনকালত কিছুমান ইভেণ্ট বা কিছুমান ৰুল বুক এনেকুৱা ধৰণৰ পাব্লিছ কৰা হৈছিলে, গতিকে সেইবিলাকৰ জৰিয়তে এখন দেশ এখনৰ এডমিনিষ্ট্ৰেশ্যন বা কেনেধৰণে গভৰ্ণ কৰিব পাৰি সেই বিষয়ে বহুখিনি আমি তথ্য পাব পাৰোঁ। ইয়াত দিয়া আছে দিছ ইভেণ্টছ হেভ গ্ৰেটলি ইনফ্লুয়েঞ্চ আৱাৰ কনষ্টিটিউশ্যন এণ্ড পলিটি, দে আৰ এক্সপ্লেইনড হেয়াৰ ইন এ ক্ৰনলজিকেল মেনাৰ, গতিকে ক্ৰনলজি মানে হ'ল সময় বা সময়ৰ স্থিতি, ক্ৰনলজি মানে হ'ল ক্ৰন মানে হ'ল
সময়ৰ কথা কোৱা হৈছে আৰু লজিক মানে হ'ল ষ্টাডি। গতিকে ক্ৰনলজি মানে স্কেডিউল ৱাইজ টাইম পিৰিয়ড আমি ষ্টাডি কৰাকে ক্ৰনলজি বুলি কোৱা হয়। গতিকে ইয়াত আমি ব্ৰিটিছসকলৰ ইভেণ্ট কি কিনো হৈছিলে, কেনেধৰণে তেওঁলোকে এক্ট পাছ কৰি কৰি আমাৰ ষ্টেজ বাই ষ্টেজ ওৱান বাই ওৱান কি কি এক্ট পাছ কৰাৰ পাছত লাহে লাহে আমাৰ ভাৰতবৰ্ষৰ সংবিধানখন সেই এক্টবিলাকৰ পৰা কিছু কিছু বস্তু পাই পাই আমাৰ এখন লিখিত আকাৰে সংবিধান ভাৰতবৰ্ষৰ নিৰ্মাণ হ'ল। গতিকে সেই ক্ৰমতে আমি পঢ়িম প্ৰথম ৰেগুলেটিং এক্ট অফ 1773। গতিকে প্ৰথম আমি পঢ়িম আমাৰ দ্য কোম্পানী ৰুল। কোম্পানী ৰুলত আমি পঢ়িম 1773ৰ পৰা 1858লৈকে যিবিলাক ইভেণ্ট হৈছিলে বা যিবিলাক এক্ট আহিছিলে সেই গোটেইবিলাকৰ কথা আমি ওৱান বাই ওৱান পঢ়ি যাম। গতিকে প্ৰথমতে আমি পঢ়িম আজি ৰেগুলেটিং এক্ট অফ 1773। গতিকে আমি অভাৰঅল যদি এই কথাখিনিৰ এটা চামৰি আলোচনা কৰোঁ তেতিয়াহ'লে ইয়াত কোৱা হৈছে যে ভাৰতবৰ্ষত ব্ৰিটিছসকলে 1600ত এজ এ ট্ৰেডাৰ্ছ ভাৰতবৰ্ষলৈ আহিছিলে ইষ্ট ইণ্ডিয়া কোম্পানীৰ ৰূপত, আৰু তেওঁলোকৰ ভাৰতবৰ্ষত ট্ৰেড কৰাৰ বাবে এক্সক্লুচিভ ৰাইট আছিলে কুইন এলিজাবেথ ফাৰ্ষ্টৰ দ্বাৰা গ্ৰেণ্টেড। আৰু 1765ত তেওঁলোকে আমাৰ দিৱানী ৰাইট পাইছিলে, ৰাইটছ অভাৰ চিভিল জাষ্টিছ আৰু ৰেভেনিউ কালেকশ্যনৰ ওপৰত তেওঁলোকে বেংগল বিহাৰ আৰু উৰিষ্যাৰ তেওঁলোকে যোনটো তেওঁলোকে 1765ত তেওঁলোকে দিৱানী ৰাইজ পাইছিলে আৰু তেতিয়াৰে পৰা তেওঁলোকে নিজৰ টেৰিটৰিয়েল এষ্টাব্লিছমেণ্ট ভাৰতবৰ্ষত স্থাপন কৰিবলৈ আৰম্ভ কৰিলে। আৰু 1858ত যেতিয়া ভাৰতবৰ্ষত চেপাই মিউটিনি হৈছিলে তেতিয়ালৈকে ভাৰতবৰ্ষখন কোম্পানী ৰুলৰ আণ্ডাৰত আছিলে, আৰু 1858ৰ পৰা কোম্পানীৰ পৰা ব্ৰিটিছৰ পাৰ্লিয়ামেণ্টৰ হাতলৈকে ভাৰতবৰ্ষৰ পাৱাৰটো গুচি গ'ল। আৰু তেতিয়াৰ পৰাই আমাৰ ভাৰতবৰ্ষ স্বাধীন হোৱালৈকে ভাৰতবৰ্ষখন ব্ৰিটিছৰ পাৰ্লিয়ামেণ্টৰ অধীনতাই থাকিলে। আৰু ইয়াত কোৱা হৈছে যে আমাৰ ভাৰতবৰ্ষখন স্বাধীন হোৱাৰ লগে লগে এখন কনষ্টিটিউশ্যনৰ দৰকাৰ আহি গ'ল। আমাৰ ভাৰতবৰ্ষখনক এখন সুচাৰুৰূপে পৰিচালনা কৰাৰ বাবে লিখিত এখন ৰুল বুক লগা হ'ল। গতিকে এম এন ৰয়ে 1934ত ছাজেশ্যন দিছিলে যে তেওঁ এম এন ৰয়ে ছাজেশ্যন দিছিলে ভাৰতবৰ্ষৰ এখন সংবিধান লাগে বুলি। আৰু 1946ত সেই ক্ৰমতে 1946ত ভাৰতবৰ্ষৰ এখন কনষ্টিটিউশ্যন এছেম্বলি গঠন কৰা হ'ল। আৰু 26 জানুৱাৰী 1950ত এই কনষ্টিটিউশ্যনখন 1950ত এই কনষ্টিটিউশ্যন এপ্লাই হৈ গ'ল। গতিকে এই কনষ্টিটিউশ্যন ফৰ্ম হোৱাতে বিভিন্ন ধৰণৰ ব্ৰিটিছৰ ইভেণ্ট কিছুমানৰ কণ্ট্ৰিবিউশ্যন আছে। গতিকে সেই ইভেণ্টবিলাক আমি এতিয়া পাৰ্ট বাই পাৰ্ট ষ্টাৰ্ট কৰিম। গতিকে প্ৰথম ইভেণ্টত আমি ষ্টাডি কৰিম ৰেগুলেটিং এক্ট অফ 1773। গতিকে ইয়াত দিয়া আছে, দিছ এক্ট ইজ অফ গ্ৰেট কনষ্টিটিউশ্যনেল ইম্পৰ্টেঞ্চ এজ ইট ৱাজ, ওৱান নম্বৰ দিয়া আছে বা এ নম্বৰ দিয়া আছে, ইট ৱাজ দ্য ফাৰ্ষ্ট ষ্টেপ টেকেন বাই ব্ৰিটিছ গভৰ্ণমেণ্ট টু কণ্ট্ৰল এণ্ড ৰেগুলেট দ্য এফেয়াৰ্ছ অফ দ্য ইষ্ট ইণ্ডিয়া কোম্পানী ইন ইণ্ডিয়া। গতিকে ইয়াৰ আগত আমাৰ ব্ৰিটিছ ক্ৰাউনৰ ফালৰ পৰা বা ব্ৰিটিছ গভৰ্ণমেণ্টৰ ফালৰ পৰা কোনো ধৰণৰ এই কোম্পানীৰ ৰুল ৰেগুলেশ্যনবিলাক কণ্ট্ৰল কৰাৰ কাৰণে কোনো ধৰণৰ তেওঁলোকে এফৰ্ট বা প্ৰয়াস কৰা নাছিলে। কিন্তু এই 1858ৰ মেচেপা মিউটিনিৰ পাছত যোনটো আমাৰ ৰেগুলেটিং এক্ট অফ 1773 আহিলে, 1773ত আমাৰ 17 ৰেগুলেটিং এক্ট অফ 1773ত অহা এই এক্টখনৰ জৰিয়তে প্ৰথমবাৰৰ বাবে ব্ৰিটিছসকলে ব্ৰিটিছ গভৰ্ণমেণ্টে এই কোম্পানীৰ ৰুল ৰেগুলেশ্যন আৰু এফেয়াৰ্ছবিলাক বা কাম কাজবিলাক কণ্ট্ৰল কৰাৰ চেষ্টা এটা কৰিলে। নেক্সট ইয়াৰ আছে, ইট ৰিকগনাইজ ফৰ দ্য ফাৰ্ষ্ট টাইম দ্য পলিটিকেল এণ্ড এডমিনিষ্ট্ৰেটিভ ফাংচনছ অফ দ্য কোম্পানী। গতিকে প্ৰথমবাৰৰ বাবে পলিটিকেল আৰু এডমিনিষ্ট্ৰেটিভ ফাংচনছবিলাক ৰিকগনাইজ কৰিলে ব্ৰিটিছ পাৰ্লিয়ামেণ্টে এই এক্টৰ জৰিয়তে, ৰেগুলেটিং এক্ট অফ 1773। নেক্সট ইয়াৰ আছে, ইট লেড ডাউন দ্য ফাউণ্ডেশ্যনছ অফ চেণ্ট্ৰেল এডমিনিষ্ট্ৰেশ্যন ইন ইণ্ডিয়া। গতিকে ভাৰতবৰ্ষত এই 1773 ৰেগুলেটিং এক্টখনৰ দ্বাৰাই ব্ৰিটিছ পাৰ্লিয়ামেণ্টে বা ব্ৰিটিছ গভৰ্ণমেণ্টে চেণ্ট্ৰেল এডমিনিষ্ট্ৰেশ্যনৰ এটা ফ্ৰেমৱৰ্কৰ গঠন কৰিলে বা ফাউণ্ডেশ্যন এটা গঢ়ি তুলিলে। গতিকে এই এক্টখনতনো কেনেধৰণৰ কি কি ফিচাৰ্ছ আছিলে সেইখিনি কথা আমি আলোচনা কৰিম। ফিচাৰ্ছ অফ দি এক্ট বা বৈশিষ্ট্য কি কি আছিলে এই এক্টখনৰ, ইয়াত দিয়া আছিলে, ইট ডেজিগনেটেড দ্য গভৰ্ণৰ অফ বেংগল এজ দ্য গভৰ্ণৰ জেনেৰেল অফ বেংগল। গতিকে ৰেগুলেটিং এক্ট অফ 1773খনত গভৰ্ণৰ জেনেৰেল, ইয়াৰ আগতে গভৰ্ণৰ অফ বেংগল হোৱা আছিলে বা ইয়াৰ আগতে গভৰ্ণৰ অফ বেংগল বুলি এটা পদ আছিলে। গতিকে এই ৰেগুলেটিং এক্ট অফ 1773ৰ জৰিয়তে এই গভৰ্ণৰ অফ বেংগলৰ পদটো গভৰ্ণৰ জেনেৰেল অফ বেংগললৈকে পৰিৱৰ্তন কৰি দিয়া হ'ল। গভৰ্ণৰ জেনেৰেল অফ বেংগললৈকে খুব বেছি ইম্পৰ্টেণ্ট। গতিকে থ্ৰু দ্য ৰেগুলেটিং এক্ট অফ 1773 দ্য গভৰ্ণৰ অফ বেংগল চেঞ্জ নিউ গভৰ্ণৰ জেনেৰেল অফ বেংগল এণ্ড ক্ৰিয়েটেড এন এক্সিকিউটিভ কাউঞ্চিল অফ ফ'ৰ মেম্বাৰ্ছ টু এছিষ্ট হিম। গতিকে তেওঁক আইডিয়া কিছুমান দিয়াৰ বাবে বা তেওঁলোক হেল্প কৰাৰ কাৰণে ফ'ৰ মেম্বাৰৰ এটা টীম এক্সিকিউটিভ কাউঞ্চিল এটা গঠন কৰি দিয়া হৈছিলে এই এক্টখনৰ জৰিয়তে।
Next question, the first such governor general was Lord Warren Hastings. Very, very important information. First governor general of Bengal was Lord Warren Hastings. First governor general of Bengal kun asile Lord Warren Hastings. Khub beshi important information. Gotike. Next yahan se it made the governors of Bombay and Madras presidency subordinate to the governor general of Bengal. Gotike. Prathamate e Bombay, Madras, Bengal e gote bilakore governor general belek belek hoi asile. Kintu jetia governor general of Bengal, governor of Bengal, governor of Madras gote bilak belek belek power out of nija nije power asile. Kintu jetia governor general of Bengal ahigol eur odhinot e Governor of Madras aru Governor of Bombay, ei duota eur odhinot ani diya hol. Unlike earlier when the three presidencies were independent of one another, gotike ei gotei tinita jontu Bombay, Bengal aru Madras ei tinita nijor nijor thait independent asile aru ei Governor General bilakor nija nije power asile kintu ei 1773 regulating act khone ei Governor General of Bengal aru odhinot ei Madras aru Bombay Governor ok ani dile. Next here is 3 number. It provides for the establishment of a Supreme Court at Kolkata 1774 comprising of one Chief Justice and three other judges. Go to get Sarita judge thaka Sarita judge or eta team thaka ekhon Supreme Court or gathan korile Kolkata 1774 ot. Go to get 1774 ot amar Bharatbarsha Supreme Court or gathan kora hol Kolkata. Go to get 1773 a regulating act khone 1774 ot Bharatbarsha Supreme Court or nirman korile tar aru tat ejon Chief Justice asile aru tinita belek other justice asile. গোটবা আদার জাজ আছিলে গটিকে চিফ জাস্টিস এজন আৰু তিনিটা বেলেগ জাজৰ লগতে চাৰিজন জাজৰ মেম্বাৰৰ লগত লগ হৈ এই ভাৰতবৰ্ষৰ প্ৰথম সুপ্ৰিম কোৰ্ট গঠন হৈছিলে 1774 ত আমি মনত ৰাখিব লাগিব যে থ্ৰু 1773 ৰেগুলেটিং এক্ট অফ 1773 দা সুপ্ৰিম কোৰ্ট ৱাজ এষ্টাব্লিছড ইন কলকাতা ইন 1774 খুব বেছি ইম্পৰ্টেণ্ট ইনফৰমেশ্যন গতিকে নেক্সট যি আছে 4 নম্বৰ ইট প্ৰহিবিটেড দা চাৰ্ভেণ্টছ অফ দা কোম্পানী ফ্ৰম এংগেজিং ইন এনি প্ৰাইভেট ট্ৰেড অৰ একচেপ্টিং প্ৰেজেন্স অৰ ব্ৰাইবছ ফ্ৰম দা নেটিভছ গতিকে ইয়াত কোৱা হৈছে যে ভাৰতবৰ্ষত যিবিলাক ব্ৰিটিছৰ সার্ভেন্ট আছিলে বা ব্ৰিটিছসকলৰ যিবিলাক অফিচিয়েলছে কাম কৰিছিলে ভাৰতবৰ্ষত তেওঁলোকে ভাৰতবৰ্ষৰ কোনো নেটিভ বা ভাৰতবৰ্ষৰ স্থানীয় বাসিন্দাৰ পৰা কোনো ধৰণৰ ব্ৰাইব ল'ব নোৱাৰিব বা কোনো ধৰণৰ প্ৰেজেণ্ট একচেপ্ট কৰিব নোৱাৰিব গতিকে তেওঁলোকক খোজ লোৱা বা তেওঁলোকে ভাৰতবৰ্ষৰ মানুহৰ পৰা যিকোনো বস্তু একচেপ্ট কৰাটো এজ এ তেওঁলোকে গিফ্ট হিচাপে বস্তু কোনো ল'ব নোৱাৰিব গতিকে এইটো প্ৰহিবিট কৰি দিয়া হ'ল বা বাধা নিক্ষেপ কৰা হৈছিলে এই 1773 ৰেগুলেটিং এক্টখনৰ জৰিয়তে গতিকে 1773 ৰেগুলেটিং এক্টখন খুব বেছি দৰকাৰী নেক্সট ইয়াৰ আছে ইট ষ্ট্ৰেণ্ঠেন দ্য কণ্ট্ৰল অফ ব্ৰিটিছ গভৰ্ণমেণ্ট অভাৰ দ্য কোম্পানী বাই ৰিকুৱাৰিং দ্য কোৰ্ট অফ ডাইৰেক্টৰ্ছ গভৰ্ণিং বডি অফ দ্য কোম্পানী টু ৰিপৰ্ট অন ইজ ৰেভেনিউ চিভিল এণ্ড মিলিটাৰী এফেয়াৰ্ছ ইন ইণ্ডিয়া গতিকে এই এক্টখনে এক্ট অফ 1773খনে ৰেগুলেটিং এক্ট অফ 1773খনে গতিকে ষ্ট্ৰেণ্ঠেন কৰাৰ বাবে ব্ৰিটিছ পাৰ্লিয়ামেণ্টৰ বা ব্ৰিটিছ গভৰ্ণমেণ্টৰ কণ্ট্ৰল টু অভাৰ দ্য ইষ্ট ইণ্ডিয়া কোম্পানী ইয়াৰ ইষ্ট ইণ্ডিয়া কোম্পানীৰ ওপৰত নিজৰ চুপ্ৰিমেচি বা নিজৰ কণ্ট্ৰলটো বঢ়োৱাৰ বাবে এটা কোৰ্ট অফ ডাইৰেক্টৰ্ছৰ এটা কোৰ্ট অফ ডাইৰেক্টৰ এখন কমিটি নিৰ্মাণ কৰি দিলে কম্প্ৰাইজিং অফ দ্য গভৰ্ণিং বডি অফ দ্য কোম্পানী টু ৰিপৰ্ট অন ইজ ৰেভেনিউ এণ্ড চিভিল জাষ্টিছ এণ্ড মিলিটাৰী এফেয়াৰ্ছ গতিকে ৰেভেনিউৰ ওপৰত ৰেভেনিউ কালেকশ্যনৰ ওপৰত চিভিল জাষ্টিছৰ ওপৰত আৰু মিলিটাৰী এফেয়াৰ্ছ বা মিলিটাৰীৰ লগত ৰিলেটেড কাম কাজৰ ওপৰত ৰিপৰ্টবিলাক আমাৰ ভাৰতবৰ্ষত তেওঁলোকে ৰেগুলেট বা ৰিপৰ্টবিলাকৰ ওপৰত চকু ৰখাৰ বাবে আৰু এই ইষ্ট ইণ্ডিয়া কোম্পানীৰ লগত ৰিলেটেড কাম কাজবিলাক চোৱা চিতা কৰাৰ বাবে আমাৰ কোৰ্ট অফ ডাইৰেক্টৰ্ছ নামৰ এটা গভৰ্ণিং বডি ভাৰতবৰ্ষত এই ৰেগুলেটিং এক্ট অফ 1773খনে নিৰ্মাণ কৰি দিছিলে গতিকে এইখিনি আছিলে আমাৰ 1773 এক্টখনৰ কিছুমান ফিচাৰ্ছ গতিকে আমি আজি ইমানতে সমাপ্ত কৰিম নেক্সট আমি পঢ়িম পিট ইণ্ডিয়া এক্টখন 1784ত গতিকে আমি পিট ইণ্ডিয়া এক্টখন পঢ়িম তাৰপাছত আমি পঢ়িম চাৰ্টাৰ এক্ট অফ 1833 গতিকে আমি এই ৰেগুলেটিং এক্টখনৰ এটা অভাৰভিউ আমি এটা
কুইক এটা রিভিজন করি লোক। গতিকে এই রেগুলেটিং একট অফ 1773 খনে ভারতবর্ষত, তার আগতে ভারতবর্ষত গভর্নর অফ বেঙ্গল হওয়া আসলে, কিন্তু এই রেগুলেটিং একট অফ 1773 খনে গভর্নর অফ বেঙ্গলের পদটো সলনি করে গভর্নর জেনারেল অফ বেঙ্গল করে দিলে। আর প্রথম গভর্নর জেনারেল অফ বেঙ্গল আসলে লর্ড ওয়ারেন হেস্টিং। আর ইয়ার আগতে গভর্নর অফ বেঙ্গল, গভর্নর অফ বম্বে আর গভর্নর অফ মাদ্রাস ইন্ডিপেন্ডেন্ট আসলে আর নিজা নিজে পাওয়ার আসলে, কিন্তু যেটা একট অফ রেগুলেটিং একট অফ 1773 খনে গভর্নর অফ বেঙ্গলক গভর্নর জেনারেল অফ বেঙ্গল করে দিলে, মাদ্রাস আর বম্বে প্রেসিডেন্সির দুখনও এই গভর্নর জেনারেল অফ বেঙ্গলর আন্ডারত আহি গল, প্লাস সাবঅর্ডিনেট করে দিয়া হল। নেক্সট আমার দিয়া আসলে যে ভারতবর্ষত 1773 এই রেগুলেটিং একটখন আহিছিল, আর ই এই রেগুলেটিং একটখনে ভারতবর্ষত 1774 সুপ্রিম কোর্টর গঠন করেছিল, সুপ্রিম কোর্ট নির্মাণ করেছিল ইন কলকাতা। আর এই তাত চারিজন জাজর মেম্বার আসলে, এজন চিফ জাস্টিস আসিল আর তিনিটা বেলেগ জাজর লগত চারিটা মেম্বারে গঠিত এখন জাজর কমিটি আসিল, আর সুপ্রিম কোর্ট এস্টাব্লিশ করেছিল ইন 1774। তারপর নেক্সট যে আছে এই একট অফ 1773 রেগুলেটিং একট অফ 1773 খনে ব্রিটিশ অফিসিয়ালস ভারতবর্ষত যিমানবিলাক আসিলে তেওঁলোকক ভারতবর্ষৰ কোনো নেটিভ বা স্থানীয় বাসিন্দাৰ পৰা কোনো ধৰণৰ ব্ৰাইব, ঘোষ বা কোনো ধৰণৰ গিফ্ট লোৱাৰ পৰা বাধা প্ৰদান কৰিছিল। আৰু ভাৰতবৰ্ষত ব্ৰিটিছসকলে বা ব্ৰিটিছৰ পাৰ্লিয়ামেণ্টে বা ব্ৰিটিছৰ গভৰ্ণমেণ্টে ভাৰতবৰ্ষত ইষ্ট ইণ্ডিয়া কোম্পানীৰ ওপৰত ভাল ধৰণে কণ্ট্ৰল কৰিবলৈ বা ভাল ধৰণে তেওঁলোকৰ ওপৰত নজৰ ৰাখিবলৈ কোৰ্ট অফ ডাইৰেক্টৰ্ছ বুলি এখন তেওঁলোকে কমিটি গঠন কৰিছিলে, যিবিলাকে চিভিল জাষ্টিচ, ৰেভিনিউ কালেকশ্যন আৰু মিলিটাৰী এফেয়াৰ্ছৰ ব্ৰিটিছৰ লগত ৰিলেটেড এই কাম কাজবিলাকৰ ৰিপৰ্ট ব্ৰিটিছ গভৰ্ণমেণ্টক দি আছিলে। আমাৰ ইণ্ডিয়াত যিবিলাক তেওঁলোকৰ চিভিল জাষ্টিচ, ৰেভিনিউ কালেকশ্যন আৰু মিলিটাৰী এফেয়াৰ্ছৰ ঘটনাবিলাকৰ ওপৰত যিবিলাক আমাৰ আপডেট তেওঁলোকে দি আছিলে। তাৰপাছত আমি এই গোটেই ঘটনাক্ৰমখিনি আমি ইতিমধ্যে আমি ভাল ধৰণে এটা ষ্টাডি কৰিলোঁ, গতিকে আমি এটা কুইক ৰিভিজন কৰি ল'ম। ব্ৰিটিছসকল আহিছিলে ভাৰতবৰ্ষত 1600ত এজ ট্ৰেডাৰ্ছ, আৰু তেওঁলোকে ইষ্ট ইণ্ডিয়া কোম্পানীৰূপে ভাৰতবৰ্ষত আহিছিলে, আৰু তেওঁলোকৰ এক্সক্লুচিভ ৰাইট আছিলে ভাৰতবৰ্ষত বিজনেছ কৰাৰ, কুইন এলিজাবেথৰ দ্বাৰা গ্ৰেণ্টেড এক্সক্লুচিভ ৰাইট আছিলে। তাৰপাছত তেওঁলোকে ভাৰতবৰ্ষত 1774ত, তেওঁলোকে ভাৰতবৰ্ষত 1765ত, তেওঁলোকে ভাৰতবৰ্ষত 1765ত দিৱানী ৰাইটছ অবটেইন কৰিছিলে। দিৱানী ৰাইটছটো আছিলে ৰাইটছ অভাৰ চিভিল জাষ্টিচ এণ্ড ৰেভিনিউ। ৰেভিনিউ তেওঁলোকে বেংগল, বিহাৰ আৰু উৰিষ্যাৰ তিনিখন কনষ্টিটুৱেঞ্চিৰ বা তিনিখন প্ৰদেশৰ তেওঁলোকে দিৱানী ৰাইট অবটেইন কৰিছিলে। আৰু এই দিৱানী ৰাইট অবটেইন কৰাৰে পৰা 1765ৰ পৰাৰে পৰা তেওঁলোকে 1765ৰ পৰা নিজৰ টেৰিটৰিয়েল এক্সপানশ্যন বা টেৰিটৰিয়েল পাৱাৰ হিচাপে তেওঁলোকে এক্ট কৰা ভাৰতবৰ্ষত আৰম্ভ কৰি দিলে। তাৰপাছত আমাৰ 1857ত আৰু 1858ত ভাৰতবৰ্ষত, 1858ত ভাৰতবৰ্ষ চেপাই মিউটিনি হোৱাৰ পাছৰ পৰা এই কোম্পানী ৰুলৰ আণ্ডাৰৰ পৰা ভাৰতবৰ্ষত ব্ৰিটিছসকলৰ শাসনকাল ব্ৰিটিছ পাৰ্লিয়ামেণ্টৰ আণ্ডাৰলৈকে গুচি যায়। তাৰপাছত আৰু ভাৰতবৰ্ষখন স্বাধীন হোৱাৰ লগে লগে ভাৰতবৰ্ষত যে এখন কনষ্টিটিউচন লাগে তাৰ গুৰুত্ব প্ৰদান কৰা হয়। আৰু 1934ত, ভাৰতবৰ্ষ স্বাধীন হোৱাৰ আগতে 1934ত আমাৰ এম এন ৰয়ে ছাজেষ্ট কৰিছিলে যে ভাৰতবৰ্ষৰ কনষ্টিটিউচন এখন লাগে বুলি। তাৰপাছত 1946ত আমাৰ ভাৰতবৰ্ষ কনষ্টিটিউচন এছেম্বলি এষ্টাব্লিছ কৰা হয়। আৰু আমাৰ 26 জানুৱাৰী 1950ত ভাৰতবৰ্ষত কনষ্টিটিউচনখন এপ্লাই হৈ যায়, ভাৰতবৰ্ষৰ লিখিত সংবিধানখন এপ্লাই হয় 1950ত 26 জানুৱাৰীত। আৰু ভাৰতবৰ্ষত 1773 ৰেগুলেটিং এক্টখন ভাৰতবৰ্ষত ক্ৰাউন ৰুলৰ আণ্ডাৰত যিবিলাক আমাৰ ইম্পৰ্টেণ্ট ইভেণ্ট হয়, সেই ক্ৰাউন ৰুল আৰু ব্ৰিটিছৰ শাসনকালৰ আণ্ডাৰত ভাৰতবৰ্ষত যিবিলাক ইভেণ্ট হৈছিলে সেই ইভেণ্টবিলাক ভাৰতবৰ্ষৰ কনষ্টিটিউচনখন ফ্ৰেম কৰাত বহুত গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিছিলে। সেইবাবে আমি এই এক্টবিলাক ওৱান বাই ওৱান ষ্টাডি কৰি যাম। সেই ক্ৰমতে আমি ৰেগুলেটিং এক্ট অফ 1773খন ইতিমধ্যে আমি ভাৰতবৰ্ষত ষ্টাডি কৰিলোঁ। গতিকে এই এক্টখনৰ মতে গভৰ্ণৰ অফ বেংগলক গভৰ্ণৰ জেনেৰেল অফ বেংগল কৰি দিয়া হ'ল, আৰু গভৰ্ণৰ জেনেৰেল অফ ফাৰ্ষ্ট আছিলে বেংগল আছিলে লৰ্ড ৱাৰেন হেষ্টিং। আৰু ইয়াৰ আগতে গভৰ্ণৰ জেনেৰেল যেতিয়া আছিলে তেতিয়া বম্বে, মাদ্ৰাছ আৰু বেংগল এই তিনিখন বেলেগ বেলেগ প্ৰদেশ আছিলে, আৰু ইয়াৰ গভৰ্ণৰসকলৰ নিজা নিজা পাৱাৰ আছিলে। কিন্তু এক্ট অফ ৰেগুলেটিং এক্ট অফ 1773খন অহাৰ পাছত এই গভৰ্ণৰ জেনেৰেল অফ বেংগল হোৱাৰ পাছত এই মাদ্ৰাছ আৰু বম্বে প্ৰেচিডেঞ্চি দুখন ইয়াৰে পাৱাৰবিলাক আমাৰ এই গভৰ্ণৰ অফ বেংগল, গভৰ্ণৰ জেনেৰেল অফ বেংগলৰ আণ্ডাৰত আহি গ'ল। তাৰপাছত এই এই ফাৰ্ষ্টলি আমাৰ ভাৰতবৰ্ষত 1774ত
এই 1773 অহা রেগুলেটিং এক্টখনে 1774ত ভাৰতবৰ্ষত সুপ্ৰিম কোৰ্টৰ এষ্টাব্লিছমেণ্ট কৰিছিলে চাৰিজন জাজৰ এটা টীমৰ লগত, যাৰ এজন আছিলে চিফ জাষ্টিছ আৰু তিনিজন আছিলে বেলেগ জাজ। তাৰপাছত আমাৰ ভাৰতবৰ্ষত তেওঁলোকে যিবিলাক ব্ৰিটিছ অফিচিয়েলছ কাম কৰিছিলে তেওঁলোকৰ ব্ৰাইব লোৱা বা তেওঁলোকে ভাৰতবৰ্ষৰ স্থানীয় বাসিন্দাৰ পৰা কোনো ধৰণৰ প্ৰেজেণ্ট ল'ব নোৱাৰিব বুলি ব্ৰিটিছ পাৰ্লিয়ামেণ্টে বাধা প্ৰদান কৰিছিলে ব্ৰিটিছ অফিচিয়েলবিলাকক। আৰু ব্ৰিটিছ পাৰ্লিয়ামেণ্ট বা ব্ৰিটিছ গভৰ্ণমেণ্টে তেওঁলোকৰ ইষ্ট ইণ্ডিয়া কোম্পানীৰ ওপৰত কণ্ট্ৰল এষ্টাব্লিছমেণ্টটো ষ্ট্ৰং কৰাৰ কাৰণে বা ভাৰতবৰ্ষৰ এখন ক'ৰ্ট অফ ডাইৰেক্টৰ্ছ এটা কমিটি গঠন কৰিছিলে। আৰু এই ক'ৰ্ট অফ ডাইৰেক্টৰ্ছটোৱে চিভিল এফেয়াৰ্ছ, চিভিল জাষ্টিছ, তাৰ মিলিটাৰী এফেয়াৰ্ছ আৰু ৰেভিনিউ কালেকশ্যনৰ ওপৰত যিবিলাক ঘটনা পৰিঘটনা হৈছিল সেইবিলাক আপডেট ভাৰতবৰ্ষত তেওঁলোকে নজৰ ৰাখিছিলে। গতিকে এইখিনিয়ে আছিলে আমাৰ ৰেগুলেটিং এক্ট অফ 1774 আৰু 1773। গতিকে ৰেগুলেটিং এক্ট অফ 1773ৰ গতিকে ইম্পৰ্টেণ্ট ফিচাৰ্ছখিনি আমি মনত ৰখাটো খুব বেছি দৰকাৰ। এই এক্টখনৰ ইম্পৰ্টেণ্ট ফিচাৰ্ছৰ ভিতৰত আছিলে আমাৰ গভৰ্ণৰ জেনেৰেল অফ বেংগল কৰি দিয়া হৈছিলে গভৰ্ণৰ অফ বেংগলক, আৰু গভৰ্ণৰ অফ গভৰ্ণৰ জেনেৰেল অফ বেংগল কৰি দিয়াৰ লগে লগে মাদ্ৰাছ প্ৰেচিডেঞ্চি আৰু বম্বে প্ৰেচিডেঞ্চি ইয়াৰ ছাবঅৰ্ডিনেট হৈ গৈছিলে। ইয়াৰ চুপ্ৰিম কোৰ্টৰ এষ্টাব্লিছমেণ্ট কৰা হৈছিলে 1774ত চাৰিজন জাজৰ টীমৰ লগত, এজন তাৰে চিফ জাষ্টিছ আছিলে। তাৰপাছত ব্ৰিটিছ অফিচিয়েলসকলক ব্ৰাইব লোৱাৰ বাবে বাধা প্ৰদান বা প্ৰেজেণ্ট লোৱাৰ বাবে বাধা প্ৰদান কৰিছিলে আৰু ক'ৰ্ট অফ ডাইৰেক্টৰ্ছ গঠন কৰা হৈছিলে। গতিকে এইখিনিয়ে আছিলে আমাৰ ৰেগুলেটিং এক্ট অফ 1773। হোপ ডেট ক্লাছটো আমাৰ খুব বেছি ইনফৰ্মেটিভ আছিলে আৰু অসমীয়াত বুজিবলৈ খুব বেছি ইজি হোৱা বুলি মই নিজে অনুভৱ কৰিছোঁ। গতিকে যদি ক্লাছটো হেল্পফুল আছিলে তেতিয়াহ'লে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব। গতিকে আজিৰ বাবে ধন্যবাদ। নেক্সট আমি আলোচনা কৰিম পিটছ ইণ্ডিয়া এক্ট। গতিকে থেংকছ ফৰ ৱাচিং।